তো গাইজ, বহুত দিনৰ মূৰত আমাৰ পুষ্প ৰজা সোমাই আছে, ৰিলছ বনাই আছিল। গুড বে নাই বিহু জলি। তাৰপিছত ইফালে আমাৰ এখন স্কুটি দিছোঁ, দেখাই আছোঁ। চাবি নাই আৰু, বহুতে জানে চাগে এইখনৰ বিষয়ে, ডিঅ' স্কুটি হয়। পুষ্পা শাৰী পালে আমাৰ গাড়ীখনৰ লুক দেখাই আছো গাইজ। গাড়ীখন পুৰা ডেড হৈ গৈছিল মোৰ, ফাইনেলি বনালো। মোৰ লুকটো চাব পাৰে এনেকুৱা হৈ আছে, আধা মৰা হৈ গৈছো আৰু, পইচা পাতি নহয়গে। ইফালৰ পৰা এটা নিব্বাত আহি আছে, এইখন ঘূৰি গেলি কৰাৰ লগে লগে এইটো শিখৰ লাভাৰ গাইজ। ভিডিঅ' যিটো লাগে ক'ব পাৰে মোক, কমেণ্ট কৰিব পাৰা। যিটো শ্বৰ্ট ভিডিঅ' দি আছোঁ মই, মানে আৰু 3 আগষ্টৰ ভিডিঅ' বনোৱা আছে মোৰ। যিটো লাগে কমেণ্ট কৰিবি। ইনষ্টাগ্ৰামত দুজন মানে কমেণ্ট কৰিছোঁ, তাৰ কাৰণে মই দিয়া নাই। যেতিয়া 5টামান যিটো কমেণ্ট আহে তেতিয়াহ'লে মই দি দিম আৰু ভিডিঅ'। তেনেকৈ আৰু আজি ফাৰ্ষ্ট টাইম বহুত দিনৰ মোৰ ফটো মাছ ফটো মাছটো বেৰ আকৌ দেখা বুলি কৈছে হেলমেট মাতৃ ভাই। গাড়ীখনৰ বিষয়ে কি ক'ম, চাউণ্ডটো আপোনালোকক অলপ শুনি দিওঁ। চেণ্ডেলক আবার থাৰ পিন্ধিব লগা হৈ গৈছে। তো বাই বাই গাইজ, ভিডিঅ'টোত কমেণ্ট কৰিব যেইজনে চাই ভিডিঅ'। যদি 15 আগষ্টৰ ভিডিঅ' লাগে দি দিম মই আৰু। তো বাই বাই।